সো হেল্ল' ষ্টুডেণ্টছ, যেনেকৈ বাৰু মই প্ৰমিছ কৰিছিলোঁ যে এইটো বাৰু মটিভেশ্যন বুলি ক'ব পাৰা, নাথিং এলছ, ঠিক আছে। এনেকুৱা নহয় যে বাৰু মই নিজৰ কিবা আৰু দেখাই আছোঁ বা কি আৰু এনেকৈ নহয় বাৰু, জাষ্ট এটা চ'ৰ্চ অফ মটিভেশ্যন। চেণ্ট্ৰেল গভমেণ্ট চাকৰি পোৱাৰ পিছত, বিশেষকৈ SSC হওক বা আমাৰ ৰেলৱে চাকৰি হওক, চেলাৰী পে' শ্লিপ কেনেকৈ থাকে তোমালোকে যেনেকৈ বহুতে গম পোৱা, যেনেকৈ মোৰ মোটামুটি 5 বছৰৰ বেছি হ'ল চাকৰি কৰা। চ' মোৰ চেলাৰী শ্লিপটো অলপ দেখাম বুলি ভাবিছোঁ। তাতে কি কি কম্পনেণ্টছ আছে, কি কি এলাৱেঞ্চ থাকে, কি থাকে নাথাকে, মানে বস্তুখিনি অলপ কোৱাৰ কাৰণে, যাতে এটা মটিভেশ্যন পোৱা, মানে ষ্টুডেণ্টে যাতে মটিভেশ্যন পায়। আৰু চেণ্ট্ৰেল গভমেণ্ট চাকৰিৰ কাৰণে, ষ্টেট গভমেণ্ট চাকৰিৰ কাৰণে বাৰু প্ৰিপেৰেশ্যন বহুতে কৰে, বহুতে চাকৰিও পায় বাৰু। বাট মই সদায় মই নিজে পাৰ্চনেলি ভাবোঁ যে চেণ্ট্ৰেল গভমেণ্ট জবছত ৰেচপেক্ট, চেলাৰী, ৰেপুটেশ্যন, পাৰ্কছ, এলাৱেঞ্চ গোটেইখিনি বেছি দিয়া হয় না নাই? চ' আৰু তাতে এটা স্পেচিয়েল এটা মানে অৰা আৰু এটা, চ' এইকাৰণে মই এটা আজি বাৰু এটা পে' শ্লিপ মই দেখাম বুলি ভাবিছোঁ। চ' বাৰু এইটো আমাৰ নৰ্মেল এপ আৰু RESS বুলি, আমাৰ ইয়াতে বহুতখিনি ডিটেইলছ আমাৰ পোৱা যায়। চ' ওপৰত তোমালোকে যেনেকৈ মোৰ নামটো চাবই পাৰিছে, আৰু ইয়াতে বাকী বায়'ডাটা, এভৰিথিং, NPS গোটেইখিনি পোৱা যায়। চ' বাকীখিনিতো বাৰু আজি নহয়, আজি অকল চেলাৰী কথাটো অলপ ডিছকাছ কৰিব লগা আছিলে। তো চেলাৰী মই বাৰু অলপ কিবা এটা পাৰ্চনেল ৰিজনৰ কাৰণে মই একেবাৰে ৰিচেণ্ট চেলাৰী শ্ব' কৰাটো ইমান মই প্ৰিফাৰ নকৰোঁ। মই অলপ লেট এটা চেলাৰী দেখাই আছোঁ। ৰ'ব, মই কাম কৰোঁ এটা 2022 ছেপ্টেম্বৰ মাহত মই চেলাৰী দেখাই আছোঁ। বিকজ ৰিজনটো মই কৈ আছোঁ বাৰু, বিকজ অক্টোবৰৰ পৰা মোৰ টেক্স ডিডাকশ্যন ষ্টাৰ্ট হয়। চ' 4 মাহ টেক্স ডিডাকশ্যন হয়। চ' টেক্স ডিডাকশ্যন হ'লে মানে ক্লিয়াৰ পিকচাৰ পোৱাটো অলপ প্ৰব্লেম হ'ব ষ্টুডেণ্টৰ, যে টেক্স ডিডাকশ্যন হোৱাৰ পিছত এনেকৈ এটা এমাউণ্ট আহি আছে। আৰু টেক্স ডিডাকশ্যন বাৰু মোৰ কমপ্লিট ইয়াৰটো নহয়, মোৰ বছৰত বাৰু 4 মাহে টেক্স ডিডাকশ্যন কৰে। যিমানখিনি এমাউণ্ট টেক্স ডিডাক্ট কৰিব লগা থাকে 4 মাহত ডিডাক্ট কৰি দিয়ে বাৰু। চ' মই ছেপ্টেম্বৰ মাহত ডিডাকশ্যন হোৱা নাছিলে, অক্টোবৰৰ পৰা ষ্টাৰ্ট হৈছিল। চ' মই ছেপ্টেম্বৰৰ চেলাৰী শ্লিপটো দেখাই আছোঁ। চ' ওপৰত যেনেকৈ নাম, ডেজিগনেশ্যন, ষ্টেচন মাষ্টাৰ, ডিপাৰ্টমেণ্ট, অপাৰেটিং এইবিলাক দিয়া আছে বাৰু। পে' ৰেট তোমালোকে চাব পাৰিছা, 39,900 যিটো পে' ৰেট আছে, এইটো হ'ল বেচিক পে'। আজিৰ দিনত বাৰু এইটো মোৰ হ'ল 41,100। মোৰ জানুৱাৰী মানে প্ৰতি বছৰত জানুৱাৰীত মোৰ ইনক্ৰিমেণ্ট হয়, যি হওক বাৰু। এতিয়া বাৰু মোৰ 41,100 মোৰ বেচিক পে' চলি আছে। বাট বিকজ এইটো ছেপ্টেম্বৰ 2022 লাষ্ট বছৰৰ কথা কৈ আছোঁ, চ' তেতিয়া মই 39,900 আছিল। চ' অলপ যদি মই তলত আহোঁ, চ' বেচিক পে' 39,900, DA মানে ডিয়াৰনেছ এলাৱেঞ্চ এটা দিয়া হয়। এইটো বাৰু এতিয়া বঢ়াই দিয়া হৈছে 42%। চ' এইটো আৰু ইনক্ৰিজ কৰা হৈছে। হাউচ ৰেণ্ট এলাৱেঞ্চ, HRA বুলি যিটো আমি গম পাওঁ, হাউচ ৰেণ্ট এলাৱেঞ্চ দিয়া হয়। ট্ৰেন্সপৰ্ট এলাৱেঞ্চ এটা দিয়া হয়, মানে ট্ৰেন্সপৰ্টৰ কাৰণে এটা এলাৱেঞ্চ দিয়া হয় এক্সট্ৰাকৈ। নাইট ডিউটি এলাৱেঞ্চ, এইটো বাৰু ডিপেণ্ড কৰিব যে কোনে কিমানকেইটা নাইট কৰিলে, ঠিক আছে। চ' মোৰ বাৰু এভাৰেজত বাৰু মোৰ 13-14টাকৈ নাইট হয় বাৰু। চ' 13-14টা নাইটৰ কাৰণে মোক ইমান টকা দিয়া হৈছে। চ' এভাৰেজ এটা ওলাই লোৱা যে নাইট এলাৱেঞ্চ কিমান আৰু। নেক্সট হ'ল হলিডে এলাৱেঞ্চ এটা দিয়া হয়। মাহত যিমানকেইটা নেশ্যনেল হলিডে থাকে, এই হলিডেত যদি কোনোবা ডিউটি কৰে, এইদিনৰ কাৰণে এক্সট্ৰা এটা এলাৱেঞ্চ দিয়া হয়। এইটো NHA বুলি কোৱা হয়, নেশ্যনেল হলিডে এলাৱেঞ্চ বুলি কোৱা হয়। নেক্সট হ'ল ট্ৰেভেলিং এলাৱেঞ্চ, এইটো এটা বেলেগ এটা এলাৱেঞ্চ আৰু ট্ৰেন্সপৰ্ট এলাৱেঞ্চ বেলেগ আৰু ট্ৰেভেলিং এলাৱেঞ্চ বেলেগ। নেক্সট হ'ল স্পেচিয়েল ডিউটি এলাৱেঞ্চ, এইটো অলপ ইউনিক হ'ল বাৰু। স্পেচিয়েল ডিউটি এলাৱেঞ্চ মানে SDA, এইটো অকল আমাৰ অসমত নৰ্থ ইষ্টত ডিউটি কৰা ষ্টাফে অকল পায়। যদি কোনোবা আলিপুৰত, কোনোবা কাটিহাৰ ডিভিজনত, কোনোবা আলিপুৰ ডিভিজনত, বা কোনোবা আৰু এই কলকাতা বা হাওৰা বা মুম্বাই ছাইডত ডিউটি কৰে, বা নৰ্থ ইণ্ডিয়া ছাইডত ডিউটি কৰে, তেখেতক বাৰু এই স্পেচিয়েল এলাৱেঞ্চটো দিয়া নহয়। এইটো অকল নৰ্থ ইষ্টত কৰা ষ্টাফকে দিয়া হয়। নৰ্থ ইষ্টত ডিউটি কৰা ৰেলৱে ষ্টাফকে এই SDAটো দিয়া হয়, স্পেচিয়েল ডিউটি এলাৱেঞ্চ, যিটো মোটামুটি 4,000। আৰু বাকীখিনি যি হ'ল। এতিয়া বাকী কেইটামান অলপ ডিডাকশ্যনো থাকে। NPS যেনেকৈ পেঞ্চন স্কীমত যিটো ডিডাকশ্যন হয় বাৰু, এইটোত এটা আছেই। আৰু কেইটামান অলপ চলপকৈ ইউনিয়নৰ কিবা কিবি ডিডাকশ্যন হয় আৰু। চ' চামাৰী, একদম লাষ্টত চামাৰীটো চাব পাৰা যে ছেপ্টেম্বৰ মাহত 30 দিন হয়, 30 ডেইজ। চ' 30 ডেইজ মোৰ টোটেল গ্ৰছ হৈ আছিলে বাৰু 72,975, মোটামুটি 73,000 ধৰা। ডিডাকশ্যন মোটামুটি NPS আৰু এইবিলাক লৈ 5,500 ডিডাকশ্যন। নেট পে' মানে যিটো ইন হেণ্ড চেলাৰী বুলি কোৱা হয়, এইটো 67,390।
ঠিক আছে আৰু বাকীতো যিবিলাক দিয়া আছে আছে আৰু চ' এইটো হ'ল মোটামুটি এটা জাষ্ট এটা মানে এতিয়া বাৰু মোৰ যেনেকৈ 5 বছৰ হ'ল কোনোবা আছে বাৰু 15 বছৰ 20 বছৰ চাকৰি কৰা মানুহ আছে চ' চেলাৰী মোটামুটি ধৰা 1.5 লাখ 2 লাখৰ নিচিনা হ'ব আৰু চ' অবভিয়াছলি চেণ্ট্ৰেল গভমেণ্ট এইটো দেখুৱাৰ কাৰণে হ'ল মই আকৌ এবাৰ কৈ আছোঁ জাষ্ট আ চ'ৰ্চ অফ মটিভেশ্যন হিচাপে লোৱা যে চেণ্ট্ৰেল গভমেণ্ট চাকৰি কৰিলে কিন্তু এটা ভাল এটা চেলাৰীৰ লগত ৰেচপেক্ট গোটেইখিনি পোৱা যায় আৰু এইকাৰণে মই ৰেলৱে আৰু SSC চাকৰিৰ কাৰণে মই সদায় ষ্টুডেণ্টক মই অলপ ইনচিষ্ট কৰোঁ অলপ ৰিকুৱেষ্ট কৰোঁ যাতে ভালকৈ প্ৰিপাৰেশ্যন কৰে ন' ডাউট চাকৰিটো অলপ টাফ ইমান ইজিকৈ পোৱা চাকৰি নহয় বাৰু এইটো কাৰণে বহুত বেছি লেবাৰ কৰাৰ প্ৰয়োজন হয় বাট ষ্টিল এবাৰ চাকৰিটো পোৱাৰ পিছত কিন্তু লাইফত আৰু কোনো প্ৰব্লেমে নাথাকে আৰু মানে এটলিষ্ট ইন টাৰ্মছ অফ ফিনান্সিয়েল যদি মই কথাখিনি কওঁ আৰু ঠিক আছে চ' বাৰু ইয়াতে শেষ কৰিলোঁ থেংক ইউ ছ' মাছ